নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। তো বহুতে ভাল খবৰ, অসম পুলিচৰ 487টা পদৰ এডমিট কাৰ্ড ডাউনলোড সম্পৰ্কে আজি 8 এপ্ৰিল 2022 এখন অফিচিয়েলি নটিচ প্ৰকাশ কৰি দিছে SLPRB ৱেবছাইটত। তো এই নটিচখনত কি কি লিখিছে সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম। তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব। তো এইটো হৈছে অসম পুলিচৰ অফিচিয়েল ৱেবছাইট। তো আপোনালোকে এই ৱেবছাইটটো ৰাখিব আৰু মই ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনতো আপোনালোকক লিংকটো দি দিম। তো ইয়াতে আপোনালোকে দেখা পাইছে 8 এপ্ৰিল 2022, মানে আজি কিছু সময় আগতে এই নটিচখন প্ৰকাশ কৰি দিছে। তো নটিচখন চোৱাৰ বাবে আপোনালোকে ইয়াতে ক্লিক কৰি দিব। তো এইখনেই হৈছে সেই নটিচখন। তো আপোনালোকক জনাওঁ যে কিছুদিন আগতে 487টাকৈ পদৰ অনলাইন এপ্লাই চলিছিল অসম পুলিচৰ। তো ইয়াতে আপোনালোকে দেখা পাইছে কনষ্টেবল, WO, WT, OPRৰ 441টা, মেছেঞ্জাৰৰ 14টা, কাৰ্পেণ্টাৰৰ 3টা, UBৰ 2টা, ডিচপেচ ৰেডাৰৰ 10টা আৰু APRৰ 5টা। টোটেল 487টাকৈ পদৰ অনলাইন এপ্লাই চলিছিল প্ৰায় এমাহমানৰ আগতে। তো বহুতে হয়তো সেই পদকেইটাত এপ্লাই কৰিছিল। তো সেই পদকেইটাৰ যিটো PAT আৰু PST অৰ্থাৎ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, তো সেইটো আপোনালোকৰ 21 এপ্ৰিল 2022ৰ পৰা ষ্টাৰ্ট হ'ব। আৰু যিখন আপোনালোকৰ এডমিট কাৰ্ড, তো সেইখন আপোনালোকে 12 এপ্ৰিল 2022ৰ পৰা ডাউনলোড কৰিব পাৰিব অসম পুলিচৰ যিটো অফিচিয়েল ৱেবছাইট www.slprbassam.in। তো এই অফিচিয়েল ৱেবছাইট যোগে আপোনালোকে 12 এপ্ৰিলৰ পৰা ডাউনলোড কৰিব পাৰিব।